guys, welcome back to my channel. মই Porishmita স্বাগতম জনাইছো Porishmita চলত। সম্ভৱ আপোনালোকৰ খবৰ ভালেই, মোৰ ভালেই। ভাবিলো আজি আপোনালোকৰ লগত এটা স্কিন কেয়াৰ ভিডিওকে শেয়াৰ কৰা যাওক আৰু এইটো মই মানে বনাম দৈৰ পৰা। দৈটো সবেই খাই ভাল পায়, যিবিলাকে ভাল নাপায় তেওঁলোকে লগাব পাৰিব আইডিয়া। আৰু একেবাৰে সহজ পদ্ধতিৰে ঘৰতে বনাব পাৰি। যেহেতু আপোনালোকে গম পায় দৈ আমাৰ বডিৰ কাৰণে বহুত ভাল হয় আৰু লগাব পাৰিলেতো বহুত ভালেই। আৰু দৈত যেহেতু বহুত পৰিমাণে লেক্টিক এচিড পোৱা যায়, সেইকাৰণে আমাৰ স্কিনটো ব্ৰাইটনেছ কৰাত সহায়। আৰু আমি যিবিলাক সানটেন বুলি কওঁ, বাহিৰত ওলাই গ'লে মানে স্কিনটো পুৰি যায়, সেইটো আমি সানটেনটো মানে আঁতৰ কৰাটো দৈয়ে পুৰাত সহায় কৰে। দৈয়ে আমাৰ স্কিনটো হাইড্ৰেট কৰাত সহায় কৰে আৰু মইশ্চাৰাইজাৰ হিচাপেও দৈয়ে কাম কৰে। আৰু আপুনি যদি দৈ লগাই তেতিয়াহ'লে স্কিনটো বহুত টাইট হ'ব, মানে এজটো বাঢ়ি গ'লে মানে স্কিনটো অলপ এনেকৈ টাইপৰ হৈ যায়। সেইকাৰণে যদি আপুনি দৈ লগাই থাকে তেতিয়াহ'লে স্কিনটো আপোনাৰ টাইট হৈ থাকিব। ডাৰ্ক চাৰ্কলছ কিছুমানৰ বহুত বাঢ়ি থাকে, সেইবিলাকেও যদি আপুনি ডেইলি ইউজ কৰে, দৈটো একো মানে বেয়া বস্তু নহয়, তাত কোনো ছাইড এফেক্ট নকৰে, সেইকাৰণে আপুনি ডেইলি ইউজ কৰিব পাৰিব। আৰু যদি ডেইলি ইউজ কৰে তেতিয়াহ'লে আপোনাৰ সেই ডাৰ্ক চাৰ্কলছবিলাকো আঁতৰ হয়। আপোনাৰ যদি স্কিনটো বহুত চেঞ্চিটিভ হয়, আপুনি একো বস্তু লগাব নোৱাৰে, তেতিয়াহ'লেতো দৈ আপোনাৰ কাৰণে বেষ্ট হয়। আপুনি দৈ ইউজ কৰিব পাৰিব। দৈ ইউজ কৰিলে মানে আপোনাৰ স্কিনটো একো নহয়, ভালহে হ'ব। সেইকাৰণে আপুনি দৈ ইউজ কৰিব পাৰিব। আৰু এইটো যিটো মই মাস্ক আপোনালোকক ক'ম, সেই মাস্কটো কিন্তু স্কিনৰ কাৰণে বহুত ভাল হয়। আৰু মই এইকেইদিন ইউজ কৰি আছোঁ, মোৰ স্কিনটো অলপ ড্ৰেছলিংটো আহিছে। মানে মই দেখিছোঁ অলপ পাৰ্থক্যটো, ডিফাৰেঞ্চটো অলপ মই দেখিছোঁ। আৰু সম্ভৱ আপোনালোকেও মাস্কটো ভাল পাব। দৈ ইউজ কৰিলেতো গম পায় স্কিনটো স্মুথ আৰু ব্ৰাইটনেছটো বহুত সহায় কৰে। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো এই মাস্কটো শ্বেয়াৰ কৰা যাওক। তেতিয়াহ'লে বেছিকৈ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আৰু পেকটো এইটো দৈ, মৌজোল আৰু এল'ভেৰা জেল। আপুনি দৈ সুদাকেও লগাব পাৰিব। মই এইকেইটা ইউজ কৰিছোঁ। মৌজোলে আমাৰ স্কিনটো হাইড্ৰেট কৰাত সহায় কৰে আৰু ছফ্ট কৰাত সহায় কৰে, সেইকাৰণে মই মৌজোলটো দিছোঁ। এল'ভেৰাটো দিছোঁ। এল'ভেৰাটো যিহেতু স্কিনৰ কাৰণে ভাল, নক'লেও হ'ব, সকলোৱে গম পায় স্কিন চুলিৰ কাৰণে বহুত ভাল, সেইকাৰণে মই ইয়াত দিছোঁ। আৰু মই চুলিখিনি এতিয়া এনেকৈ ওপৰলৈ কৰি বান্ধি লৈছোঁ। আৰু স্কিনত মই এতিয়া একো লগোৱা নাই, মুখখন ধুই আহিছোঁ। আৰু এইখিনি কপাহৰ সহায়ত লগাব পাৰে। জিহাৰ সহায়ত লগালেও, মানে হাতেৰে লগালেও চাৰ্কুলাৰ মোচনত পিম্পলছৰ দাগ যোৱাটো দৈয়ে বহুত সহায় কৰে। সেইকাৰণে যিসকলৰ পিম্পলছৰ দাগ আছে তেওঁলোকে লগাব পাৰিব। মানে মুখৰ কাৰণে, মানে স্কিনৰ কাৰণে বহুত ভাল হয়। যেনেকুৱা ধৰণৰ দাগ থাকিলেও আপুনি যদি লগাই থাকে তেতিয়াহ'লে, আৰু কিছুমানে গোন্ধটো বেয়া পাব পাৰে, নিজৰ স্কিনটো সদায় কেয়াৰ ল'ব লাগে। সৰহকৈ যদি বনায় তেতিয়াহ'লে 2 বা 3 দিনৰ কাৰণে ফ্ৰিজত ষ্ট'ৰ কৰি ৰাখিব পাৰিব, বেয়া হৈ নাযায়। খিনি শুকাবৰ কাৰণে থৈ দিম, তাৰপিছত শুকোৱাৰ পিছত ঠাণ্ডা পানীৰে ধুই দিম। ডিঙিলৈকে লগাইছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু যদি আপোনাৰ ভিডিঅ'ৰ কিবা ৰিকুৱেষ্ট থাকে তেতিয়াহ'লে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আৰু আপুনি যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনে পালে। আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। তেতিয়াহে আহিব লগা ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপুনি পোনপ্ৰথমে পাব। আৰু আপুনি যদি ডেইলি আপডেটবিলাক পাবলৈ হয় তেতিয়াহ'লে ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰিব। তাৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম, তাত গৈ আপোনালোকে ফ'ল' কৰিব পাৰিব। ঠিক আছে, তেতিয়াহ'লে অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ টেক কেয়াৰ এণ্ড বাই বাই।